পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানৰ কিছু শেহতীয়া খবৰ লৈ আহিছে ইমৰান খানক 3 বছৰৰ কাৰাদণ্ডৰ বিহা হৈছে কুখাগাৰ কেলেংকাৰীত জড়িত হোৱাৰ অপৰাধৰ সেই গোচৰৰ ভিত্তিত তেওঁ 3 বছৰৰ কাৰাদণ্ড লগতে তেওঁ 5 বছৰৰ বাবে সাংসদ পদ খাৰিজ কৰা হৈছে আৰু সমান্তৰালভাৱে পাকিস্তানী মুদ্ৰা 1 লাখ টকাৰ পাকিস্তানী মুদ্ৰা তেওঁৰ জৰিমনা বিহা হৈছে এয়া হৈছে শেহতীয়া খবৰ আৰু লগতে প্ৰাক্তন প্ৰধানমন্ত্ৰী গৰাকীৰ বিৰুদ্ধে অভিযোগ আছিল যি কুখাগাৰ কেলেংকাৰী সন্দৰ্ভত ইতিমধ্যে আমি আপোনালোকক কৈছো তেওঁৰ ওচৰত থকা যিখিনি উপহাৰ আছিল তাৰ মূল্যৰ ক্ষেত্ৰত তেওঁ জানি বুজি তাৰ পৰিমাণ বা তাৰ যি মূল্য নিৰ্ধাৰণ কৰা আছিল সেই সময়তে লুকুৱাইছিল বুলি এক অভিযোগ আছিল আৰু ইতিমধ্যে তেওঁ পূৰ্বতেও ইয়াৰ বাবে তেওঁ জামিন আবেদন বিচাৰিছিল জামিন আবেদন কৰিছিল যদিও সেয়া কিন্তু খাৰিজ কৰা হৈছিল Kyoto Toy, Tibata Nalco Zoraisu, Logote, Kinikotas and Abolaisu, J. Imran Khan G. Party, PTI. PTI Timoteco say, J. G. Jama Parkot, Hoka, Torji Bahogro, He, Bahogro to Prato, Grepta, Husebu, Kehutia, Koboraise, Aru Adalotor G. Nino, Sil, He, Nino Pisote, Torji Razonoitic Carrier, Setarport to Kindo Hongkot Nami, he said, Hongkot Nami, her Hombaban, Hoek Prokar, Hongkot Nami, Ahise. আৰু অহা 5টা বছৰলে তেওঁ কোনো ধৰণে নিৰ্বাচনত তেওঁ জড়িত হ'ব নোৱাৰিব বা তেওঁ নিৰ্বাচন খেলিব নোৱাৰিব ইসলামাবাদ আৰক্ষীয়ে ইমৰান খানৰ বিৰুদ্ধে এৰেষ্ট ওয়াৰেন্ট ইতিমধ্যে জাৰি কৰিছিল গ্ৰেপ্তাৰ হোৱাৰ কথা ইতিমধ্যে আমি কৈছো কিন্তু গ্ৰেপ্তাৰ পিছত এতিয়া পাকিস্তানৰ যি পৰিবেশ ইয়া কিন্তু গৰম হোৱাৰ সম্ভাৱনা অত্যাধিক পাকিস্তানৰ পৰিবেশ ইয়াৰ পূৰ্বতে আমি দেখিবলৈ পাইছিলো যে সেই সময়ছোৱাত এবাৰ গ্ৰেপ্তাৰ কৰা সময়ছোৱাত কেনে ধৰণৰ পাকিস্তানৰ যিটো পৰিবেশৰ সৃষ্টি হৈছিল সেই পৰিবেশ কিন্তু উত্তপ্ত হৈ পৰিছিল যথেষ্ট উত্তপ্ত হৈ পৰা দেখিবলৈ পোৱা গৈছিল ঠায়ে ঠায়ে বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল বহু লোকৰ আনকি মৃত্যু হোৱাৰ খবৰ আহি পৰিছিল গতিকে এতিয়াও গ্ৰেপ্তাৰৰ পিছত যি কুখাগাৰ কেলেংকাৰীত অভিযুক্ত হৈ তেওঁ গ্ৰেপ্তাৰ কৰাৰ পিছত বৰ্তমান পাকিস্তানৰ যিটো পৰিবেশ সেই পৰিবেশ গৰম হোৱাৰ সম্ভাৱনা অধিক ইতিমধ্যে সুৰক্ষা ব্যৱস্থা কটকটিয়া কৰি তোলা হৈছে তেওঁৰ যি জমান পাৰ্ক স্থিত তেওঁৰ যি বাসগৃহ সেই বাসগৃহৰ চাৰিওফালে সুৰক্ষা ব্যৱস্থা কটকটিয়া কৰি তোলা হৈছে আৰিয়া আছিল ইমৰান খান প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানৰ বিষয়ে হেহতীয়া কিছু আপডেট আৰু বহুখিনি হলনি হবলগীয়া আছে কিয়া আমি পৰৱৰ্তী সময়ত আপোনালোকক জনাইছো